কি কৰি আছে এই মানে ৰিক্সাওয়ালা লড়া হয় মডেলিং কৰি আছে ৰিক্সাওয়ালা লড়া হয় মডেলিং কৰি আছে নেকি কৈছে ঘৰ মানুহে কৈছে ঘৰ মানুহ এই লড়াজনৰ নাম হৈছে জুনাক আৰু তেওঁ তেজপুৰৰ হয় আৰু মই ফার্স্টতে কব বিচাৰিছো তেওঁ অসম দেশৰ এজন ভাল নাগৰিক কিয় ভাল নাগৰিক সেইখিনি কথা জুনাকে কব তেওঁ আৰ্ট কৰে তেওঁ মডেলিং কৰে তেওঁ গিটাৰ বজায় বহুত কিবা কিবি কৰাৰ লগতে বহুত মানৱ সেৱা কৰে আৰু মই তেওঁৰ ষ্টৰিটো যেতিয়া শুনি আছিলোঁ মোৰ বহুত বেছি ভাল লাগিছিল মন চুই গৈছিলে যিখিনি কথা কৈছিল আৰু আপোনালোকৰো মন চুই যাব গতিকে জোনাক প্ৰথমতে তোমাক স্বাগতম জনাইছোঁ ধন্যবাদ মোক ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰাৰ কাৰণে আৰু সঁচাকৈ আহি বহুত ভাল লাগিছে আৰু মই নিজে আপোনালোকৰ পেজটো ফ'ল' কৰোঁ ইউটিউবতো ফ'ল' কৰোঁ তো বহুত মই সকলোখিনি ইণ্টাৰভিউ মেক্সিমাম ইণ্টাৰভিউ মই চাইছোঁ তো মোৰ নিজকে মানে গৌৰৱ ফিল হৈছে যে মই এনেকুৱা এটা প্লেটফৰ্ম পাইছোঁ আহি মানে অসমবাসীৰ আগত নিজৰ কথা ক'বলৈ এতিয়া জোনাকৰ আচল নামটো ফাৰ্ষ্ট তুমি কৈ দিয়া আচ্ছা এইটো বহুতে শুনে একচুৱেলি মোৰ আচল নামটো হৈছে পূৰ্ণচন্দ্ৰ তাঁতি পূৰ্ণচন্দ্ৰ তাঁতি আপোনাৰ মই এছ একচুৱেলি আদিবাসী ল'ৰা হয় আৰু জোনাক পলটো মোৰ ষ্টেজ নেম মই পল বুলি ক'লে বহুতে বেংগলী বুলি ভাবে বাট একচুৱেলি মই বেংগলী ল'ৰা নহয় মোৰ মা বেংগলী হয় বাট মই আদিবাসী ল'ৰা হয় চ' এতিয়া কাহিনীটো ষ্টাৰ্ট কৰোঁ তোমাৰ কেনেকৈ কেনেকৈ ষ্টাৰ্ট হৈছিলে আৰু আৰু এটা কথা কৈ লওঁ জোনাক কিন্তু এজন ইণ্ডিপেণ্ডেণ্ট ল'ৰা আৰু তাৰ বয়স 24 বছৰ আৰু তোমাৰ এতিয়া কাহিনীখিনি কোৱা কাহিনী ক'ব গ'লে কলেজ লাইফৰ পৰাই ষ্টাৰ্ট হৈছে তেজপুৰৰ দৰং কলেজ কলেজৰ পৰা বহুতখিনি পাইছোঁ মই আৰু প্ৰথম যেতিয়া মই এইচ এছ ফাৰ্ষ্ট ইয়াৰ পাইছিলোঁ ক্লাছ টেনলৈকেতো বহুতখিনি ষ্ট্ৰাগল কৰিলোঁ বহুতখিনি মানে ইমান ভাল ফাইনেন্সিয়েল কণ্ডিশ্যন নাছিলে মোৰ দেউতা যিহেতু ৰিক্সাৱালা আছিলে এজন তো যেতিয়া মই ফাৰ্ষ্ট ইয়াৰ পাইছোঁ তেতিয়া একে মই খোজকাঢ়ি যাওঁ বাট মোৰ লগৰ ছোৱালীকে দেউতাই ৰিক্সাত লৈ যায় তো সেইটো দেখি অলপ বেয়া লাগে তাৰপিছত তেতিয়া মই লাহে লাহে অলপ আৰ্ট চাৰ্ট কৰি ভাল পাইছিলোঁ আৰ্ট কৰাৰ পিছত এতিয়া যেতিয়া মোৰ ফ্ৰেণ্ডছখিনিয়ে ক'লে যে আৰ্ট কৰে আৰ্টৰ পৰা মোৰ অলপ আৰ্নিং হৈ আছিলে ফাৰ্ষ্ট এইচ এছ ফাৰ্ষ্ট ইয়াৰত তেতিয়া ঘৰত ক'লোঁ যে দেউতাই ৰিক্সাটো চলাব নালাগে আমি তেতিয়া মোৰ বা আছিলে বা ৰিচেপশ্যনিষ্ট কৰিছিলে কাম আৰু ঘৰৰ ইনকাম তেনেকৈ বা মই মা এনেকৈ মিলি কেনে দেউতাক ঘৰতে ৰাখিলোঁ তাৰপিছত লাহে লাহে গ্ৰ' কৰিলোঁ আৰু এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ পৰা আৰু এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ পৰা একেবাৰে কলেজ লাইফলৈকে মই নিজৰ ইনকাম দিয়ে তেনেকৈ আৰ্টৰ থ্ৰু দিয়ে বেছিভাগ মা দেউতাই মানে তুমি যিমানখিনি পঢ়িছা আজিলৈকে খৰচ পাতি যেনে তুমি নিজে উলিয়াইছা মা দেউতাই টেনলৈকে দিলে তাৰপাছত দিয়া তাৰপাছত একচুৱেলি এনেকুৱা ঘৰৰ ফাইনেন্সিয়েল কণ্ডিশ্যনো নাছিলে যে কিন্তু কেতিয়াও মোক জোৰ নকৰিলে যে তই পইচা ইনকাম কৰিব লাগে মই যেতিয়া মেট্ৰিক পাছ কৰিছোঁ বন্ধ পাই যে বন্ধত মই এনেকুৱা বেগৰ দোকানত কাম কৰিছোঁ বজাৰত কৃষ্ণা দা জয়দাহঁতৰ এতিয়া বজাৰত গ'লে বহুতে আহিছা বেগৰ দাম দৰ জানো আৰু তেজপুৰত বেগ লাগিলে মোক ক'ব পৰা বেগৰ দামবিলাক জানো তেনেকৈ বেগৰ কাম কৰিছিলোঁ বেগৰ দোকানত তো সেইটো বন্ধ তাৰপিছত কিন্তু ঘৰৰ পৰা কেতিয়াও জোৰ কৰা নাই যে তই কাম কৰিব লাগিব বা হেৰি বাট সেইটো একচুৱেলি আমাৰ নিজৰ মনতে আহি যায় যে আমি যেতিয়া অলপ ডাঙৰ হৈছোঁ আমাৰো এটা দায়িত্ব আছে মা দেউতাৰ প্ৰতি তো সেইটো কাৰণে মই নিজেই আগবাঢ়িলোঁ নিজে ইনকাম কৰিলোঁ তোমাৰ কিন্তু বহুত সৰুতে এইখিনি দায়িত্ব আহিলে কাৰণ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ন অকণমান মানুহ মেচিয়ৰ নহয় ন কিন্তু তোমাৰ চিন্তাটো বহুত বেছি মানে হাই আছিলে সেইটো সময়ত সেইটো একচুৱেলি মায়ে সৰুৰ পৰাই শিকায় মানে তোমাৰ কি হৈছিলে মায়ে মানে সদায় ৰাতি জ্ঞান দিয়ে বহুত জ্ঞান দিয়ে মায়ে মোক তো মায়ে ক'লে এইটো কৰিব বাবা এনেকৈ নহয় এইটো এনেকৈ নহয় বাবা বুলি মাতে এইটো এনেকৈ নহয় সেইটো সেনেকৈ নহয় এইটো দেখিছোঁ আৰু কিছুমান আমি অভিজ্ঞতা কেনেকুৱা হয় তোমাৰ আমি বেলেগক দেখি দেখি শিকোঁ কিছুমান আমি নিজৰ ভুলৰ পৰা শিকোঁ মই নিজেই ইমান ভুল কৰা নাই কিন্তু মই বেলেগক দেখি দেখি বহুত শিকিছোঁ চ' সৰুৰ পৰাই মানে অলপ ফ্ৰীডম এটাও আছিলে মায়ে সদায় ফ্ৰীডম দিছে কেতিয়াও মানে শাসন কৰা নাই মোক ভাল কোনটো বেয়া কোনটো কৈ দিছোঁ তোৰ মৰ্জি এইটো কিন্তু ভাল কৰিছে বেছি শাসন কৰিছে বেছি শাসন নাই কৰোঁ তো সেইটো কাৰণে মোৰ বেছি সুবিধা হ'ল আৰু সোনকালে শিকিব পাৰিলোঁ বহুত মানুহ লগ পাইছোঁ লাইফত বহুত ফ্ৰেণ্ডছ লগ পাইছোঁ বহুত ফ্ৰেণ্ডছ এতিয়াও আছে বহুত ফ্ৰেণ্ডছ আঁতৰি গৈছে কিছুমানে মই নিজে আঁতৰাই দিছোঁ তেনেকুৱা হৈ গৈছে তাৰ পাছৰ কাহিনীখিনি কোৱাৰ পাছত তুমি ভাল আৰ্ট কৰিলা কিন্তু জোনাকে কিন্তু আৰ্ট শিকা নাছিলে মানে নিজে কৰি গৈ আছিল একচুৱেলি দাদা আছিলে মোৰ প্লাৱন ফুকন তেখেতৰ আৰ্ট চাই চাই বহুত ইনস্পায়াৰ হ'লোঁ মই তেখেতেহে মানুহ বহুত ভাল আঁকিছিলে ষ্টিল মই এতিয়া তেখেতৰ 10% নহয় তেখেতে যিমান আৰ্ট কৰে তেখেত মোৰ ইনস্পিৰেশ্যন হয় প্লাৱন ফুকন পিংকি দা বুলি কওঁ তাৰপিছত তেতিয়াই ভাবিলোঁ যে মই মানুহ আঁকোঁ এজন মানুহ একদম হুবহু এটা পেজত আঁকি দিব পৰাটো মানে মই তেতিয়া ভাবোঁ যে কিমান ডাঙৰ কথা পাৰিম জানো তাৰপিছত কিন্তু সাধনা লাগে চব ক্ষেত্ৰতে তো মোৰ এটা সাধনা আছিলে মোৰ আৰ্টৰ প্ৰতি তো সেইকাৰণে বহুত সোনকালে শিকিব পাৰিলোঁ একচুৱেলি আৰু ইজি লাৰ্ণাৰ হয় মানে মোক যিকোনো বস্তু মই সোনকালে শিকি ল'ব পাৰোঁ এডিটিঙো কৰোঁ এতিয়া বেনাৰিং কৰোঁ যিহেতু মই ফেশ্বন ইণ্ডাষ্ট্ৰিত কৰিছোঁ তো নিজৰ শ্ব'খিনি বেনাৰ মই নিজে বনাওঁ চাৰ্টিফিকেট ডিজাইনিঙো কৰোঁ তো সেইবিলাক মই নিজেই শিকাওঁ ইউটিউব
ল'ৰাজনক আঁকিলে ইমান ফেমটো নাপাওঁ মানে ছোৱালীক আঁকিলে মানে মোক আঁকিছে মোকো আঁকিব লাগিব ছোৱালী মানুহৰ মানে কি ফলোৱাৰ্ছ বিলাক সেইটো টাইমতো 2G চলি আছিলে 2013-14 তাৰপিছত ছোৱালীজনীক আঁকিলে অলপ ইম্পৰ্টেঞ্চ এটা পাওঁ আৰু ক্লাছৰ ভিতৰত তাৰপিছত ছোৱালীক আঁকিছোঁ ঠিকে আছে মেমকে আঁকো কলেজৰ মেমকো আঁকিছিলোঁ স্কুলৰ মেমকো তেনেকৈ আঁকি শিকি যাৰ মানে ফলোৱাৰ্ছ বেছি চাই চাই আঁকো দেই মই জানো যে ইয়াৰ অকণমান আছে নামটোতো তাকে আঁকো মই তেনেকৈ কৰি কৰি সেইটো এটা আইডিয়া আছিল মোৰ যে সোনকালে কেনেকৈ পাব্লিচিটি কৰিব পাৰোঁ মানে নৰ্মেলি আঁকি একো বেনিফিট নাই তেনেকৈ তো মোক বহুতে কয় যে এইটো ডিপ্লিনাও আকৌ মই দিছিলোঁ ঠিক আছে তাৰপিছত মোক লগতে কয় ঐ মোৰ গাৰ্লফ্ৰেণ্ডক কিয় নাই কথা বোলে ডিপ্লিনা আছে ডিপ্লিনাতকৈ ধুনীয়া বোলে মই চাই সেই ডিপ্লিনাৰ ফলোৱাৰ্ছ আছে বোলো যে ডিপ্লিমা সেইকাৰণে আঁকিছোঁ তো পাব্লিচিটিটো সোনকালে হয় আৰু সেইকাৰণে মই চেলিব্ৰিটিখিনি মই প্ৰায় আঁকিয়ে থাকোঁ এতিয়া লতা মংগেশকাৰ দোকানত মই ট্ৰিবিউট দিবলৈ তো এইটো এটা ভাল ইজি হৈ গ'ল মই ইজিলি মানে সোনকালেও আঁকিব পাৰোঁ একচুৱেলি মই ইৰেজাৰ ইউজ নকৰোঁ ইমান তো মই ইউজ নকৰোঁ যোনটো মই আৰ্ট কৰোঁ সেইটো চাৰকল আৰ্ট বুলি কয় চাৰকল আৰ্ট মিনছ কাঠৰ যোনটো হেৰি কয়লাটো যোনটো সেইটো পেঞ্চিল এটা পায় চাৰকল পেঞ্চিল সেইটো দি আঁকো তো সেইটো ইৰেজ কৰিব নোৱাৰি ইমান ইজিলি আৰু সেইটো নামত মোৰ আছাম বুক অফ ৰেকৰ্ডো আছে চবতকৈ বেছি মানে পৰ্ট্ৰেইট বনোৱা মুচিব নোৱাৰি সেইটো একচুৱেলি তো তেনেকৈ বহুত ইজি ফাষ্ট আঁকিব পাৰোঁ মই এদিনতে কমপ্লিট হৈ যায় খালি মনটো অলপ ভাল মানে হ'ব লাগিব মানে এটা শান্তি পৰিৱেশ হ'ব লাগিব মই পুৰা হেডফোন যেটো লগাই পুৰা আঁকি থাকা তাৰপাছত ডিগ্ৰীলৈকে তুমি তেনেকৈ চলিলা মানে আৰ্ট কৰিলা এইবিলাক বেছি পইচা চইচা কৰি মানে তুমি চলিলা তাৰপাছত এইচএছলৈকে মানে আৰ্ট বহুত চেল হ'ল মোৰ এইচএছ ছেকেণ্ড ইয়াৰ পাওঁতে তো মোৰ একচুৱেলি মন আছিল ছিংগিঙত তো মই গীটাৰ এখন কিনিলোঁ মোৰ নিজৰ ডিগ্ৰী পাছতনে ডিগ্ৰী পাওঁতে কিনিছোঁ ফাৰ্ষ্ট ছেমত গীটাৰ কিনিছোঁ একেবাৰে লাষ্ট ছেমলৈকে কলেজৰ মানে ভাল গীটাৰিষ্ট বুলি একেবাৰে ওলাই আহিছোঁ গীটাৰ বিশ্বজিৎ দাই অলপ চাই দিছিলে বিশ্বজিৎ দাই প্ৰফেচনেলি শিকা নাই তেনেকৈ কিন্তু বিশ্বজিৎ দাই মানে ইনস্পিৰেশ্যন বহুত আছে মানুহে মানে সদায় এজন ইনস্পিৰেশ্যন ৰাখিব লাগে যে অমুকৰ নিচিনা হ'ব লাগিব কাৰণ তোমাৰ যদি কোনোবা ইনস্পিৰেশ্যন নাই দেন তোমাৰ নিজৰ এটা থাকিব টাচ এটা থাকিব লাগে বাট এজনক চাই কেনেহে আগবাঢ়িব পাৰিম আমি তো সেইকাৰণে এইটো ভাল লাগে যে বিশ্বজিৎ দাই যেতিয়া বজায় ষ্টেজত আৰু বিশ্বজিৎ দাই জানিছিলে মোৰ ঘৰৰ পৰিৱেশটো কেনেকুৱা মই আফৰ্ড কৰিব নোৱাৰোঁ তাৰপাছত গীটাৰ তুমি এনেকৈ গীটাৰৰ পিছত মই ইনষ্টিটিউট এটা খুলিলোঁ তুমি নিজে ষ্টাৰ্ট কৰিছা মই ভাবিছোঁ যে যিহেতু মই সোনকালে শিকিছোঁ আৰু মোৰ নিজৰ টেকনিক কিছুমান শ্বৰ্টকাট কেইটামান আছে গীটাৰতে হওক আৰ্টতে হওক বহুত শ্বৰ্টকাট আছে চ' সেই শ্বৰ্টকাটকেইটা ধৰা লেয়াৰিং থাকে আৰ্টত সেই লেয়াৰিং নকৰাকৈও আৰ্ট এটা কৰিব পাৰি বা এটা পেঞ্চিল দিও কমপ্লিট আৰ্ট কমপ্লিট কৰিব পাৰি তো সেইটো এটা শ্বৰ্টকাটৰ কাৰণে মই ভাবিলোঁ যে মই শিকাওঁ এতিয়া যে শিকিবলৈ মানে একচুৱেলি মই শিকাওঁ বুলি অহা নাছিলে বহুতে কয় যে আমাক শিকোৱা আমাক শিকোৱা তো মই যদি এটা ইনষ্টিটিউট খোলোঁ তো মই বেছি মই ভাবিছিলোঁ যে হ'ব তো ফাৰ্ষ্ট গীটাৰ ইনষ্টিটিউট এটা খুলিলোঁ একদম ক'ভিডৰ আগে আগে এমাহ আগত খুলিছোঁ অলপ পাৰ্টনাৰশ্বিপত খুলিছিলোঁ এমাহতে বন্ধ হৈ থাকিলে তো সেইটো এটা লাইফত বহুত ডাঙৰ ঝাটকা আছিল ক'ভিডৰ কাৰণে ঘপকৰে বন্ধ কৰিব লগা তাৰপিছততো গম পোৱা একেবাৰে ইনষ্টিটিউট দুবছৰে বন্ধ হৈ গ'ল তাৰপিছৰ পৰা একদম ক্লাছ বন্ধ তাৰপিছত কি কৰিলোঁ ঘৰতে আৰ্ট চাৰ্ট কৰি সেইটো যেনেকৈ আছাম বুক অফ ৰেকৰ্ড পালোঁ তাৰপিছত অনলাইন ক্লাছেছ কৰালোঁ ফ্ৰী কৰাই আছোঁ কাৰণ মই কৰি আছোঁ মই ভাবিছোঁ যে লাইভ ফ্ৰী কৰাইছোঁ মই বেনাৰ বনাওঁ মই যে কৈছোঁ এডিটিং কৰোঁ তো মই নিজেই বেনাৰ বনাওঁ যে আজি মই লাইভ আহিম এনেকৈ তেনেকৈ এইটো শিকাম তো যিসকল ইণ্টাৰেষ্টেড আছে তেতিয়া মই ইনষ্টাগ্ৰামটো খোলোঁ ইনষ্টাগ্ৰাম মই বহুত দিন হোৱা নাই খোলা তেতিয়া মই ইনষ্টাগ্ৰামত এনেকৈ পষ্ট কৰোঁ তো তাৰপৰাও আহে তাৰপৰা অহাৰ পিছত লাইভ যেতিয়া আহোঁ কমেণ্টছ আহে যে এনেকৈ এনেকৈ ভাল লাগিছে কৰি তাৰপিছত একদম গৰম হৈ থাকে আৰু আমাৰ ঘৰটো পূৰা চাপৰ হয় ইমানটো টিং ইমানতে মানে যেতিয়া একদম গৰম দিন হয় মানে নোৱাৰি আৰু ঘৰৰ ভিতৰত সোমাবলৈ তো তেনেকুৱা অৱস্থাত মই শিকাই থাকোঁ বহুত ঘামিও থাকোঁ একদম মানে তথাপিও মানে মই ভাবিছোঁ যে মই কৰি যাওঁ দহজনে চাই যাওঁ পিছত দহজনে কৰি যাব বঢ়িয়া এইটো কিন্তু ভাল কথা কৈছে এইটো কাৰণে লাইক কৰিব দেই তাৰপিছত তেনেকৈ এটা ইঞ্চিডেণ্ট আছে হা ল'ৰা এজনে মোক ইনষ্টাগ্ৰামত পঠালে অভিজিৎ নাম অভিজিৎ মণ্ডল যে প্ৰথমতে ছাৰ ছাৰ মাতিছে দি ছাৰ চাওকচোন কৈছে ছাৰ নামাতিবি ভাই বহুত কৈছোঁ দাদা মাক এইটো কৰিছোঁ তাৰপিছত দেখিছোঁ সি মোতকৈও ভাল কৰিছে মই মোৰ বিজনেচটোতো খাব এতিয়া ইমান ভাল কৰি আছো পাৰ্টনাৰশ্বিপত কৰোঁ কিবা এটা কাৰণ মই যিহেতু পৰ্ট্ৰেইট আঁকো কিন্তু মই ক'তোতে মানে এনেকৈ এনেকৈ কমপ্লিটলি দেখা নাই যে পৰ্ট্ৰেইটটো এটা পাৰ্টিকুলাৰ ছাবজেক্ট হিচাপে শিকায় আৰ্ট শিকাব আপেল শিকাব পাৰ্চপেক্টিভ কেনভাছ অইল পেইণ্টিং ক্ৰেয়নছ এইবিলাক ইজি হয় এইবিলাক মানে
ষ্টাৰ্টিঙতে দুই এবছৰত আহি যাব লাগে কিন্তু পৰ্ট্ৰেট মানুহ এজন একুৰেট অঁকাটো আৰ্ট স্কুলবিলাকত নিশিকায় আৰু নিশিকায় কিয় কাৰণ ভেৰাইটিজ টাইপৰ ষ্টুডেণ্ট আহে ক্লাছটো উপায় একেবাৰে ডাঙৰ হয় গোটেইখিনিক একে ছাবজেক্ট শিকাব নোৱাৰে আগতে মই শিকিছিলোঁ জানানে আৰ্ট কিন্তু চবতছে গেলা আৰ্ট ময়ে কৰিছিলোঁ এতিয়া এটা বেলেগ কথা সুধিম হা তোমাক কেতিয়াবা কোনোবাই হাঁহিছে নেকি বা ইনচাল্ট দিছে এনেকুৱা হৈছে নেকি বাৰু অঁ ডেফিনেটলি দিছে মই এতিয়া মডেলিং লাইনত আহিছিলোঁ যে কি কৰি আছো এইবিলাক এইটো ডিগ্ৰী পাছত আহিছানে মডেলিং ডিগ্ৰী পিছত 2018ত আহিছোঁ মই মডেলিং কি কৰি আছে মানে ৰিক্সাৱালা লৰা হয় মডেলিং কৰি আছে ৰিক্সাৱালা লৰা হয় মডেলিং কৰিছে নে কি ঘৰৰ মানুহে কৈছে ঘৰৰ মানুহ অ তাৰপিছত বাপেকে ৰিক্সা চলে মডেলিংত গৈছে মানে কৈ দিছে সো কি মানে যাব নোৱাৰা নে তুমি মোৰ আগতো নকয় নহয় মই তো মুখতে দি দিওঁ মা আগত কয় মায়ে ৰাতি ৰাতি মই কৈছোঁ ৰাতি জ্ঞান বহুত দিয়ে মায়ে অ অ গোটেই দিনটো জ্ঞানটো ৰাতি মোক মোক দি দিয়ে তাৰপিছত এনেকৈ তেনেকৈ কৈছে ক'ব দে মানে তো সেই ফাৰ্ষ্ট শ্ব'তে মই পজিশ্যন পাবলৈ সক্ষম হৈছিলোঁ তো তাৰ মডেলিং বিউটি প্ৰেজেণ্টত আপোনাৰ এটা থাকে টপ থ্ৰী কুৱেশ্যন বা টপ ফাইভত কুৱেশ্যন কৰে জাজে তো মোৰ কুৱেশ্যনটো আছিল 10 বছৰ পিছত নিজকে তুমি ক'ত বিচৰা আৰু সেইটো প্ৰেজেন্স অফ মাইণ্ডছৰ গেম আৰু যে অন স্পট তুমি কি ক'ব পাৰা তো মই চবেই ডিফাৰেণ্ট ডিফাৰেণ্ট এনচাৰ দিলোঁ মই এনচাৰ দিলোঁ যে 10 বছৰ পিছত মই য'তে নাথাকোঁ মোৰ তেজপুৰবাসীক আৰু অসমবাসীক মই প্ৰাউড ফিল কৰাম সেইটো টাইমত যিকেইটা হাত চাপৰি আছিল ন তেতিয়াই মই উইনাৰ গৈছিলোঁ এনেকুৱা হাত চাপৰি বাঢ়িছিল মানে আৰু সেই সেই ফাৰ্ষ্ট যেতিয়া মই মডেলিং লাইনত আহিছিলোঁ আমাৰ দাদা এজন আছে মন্দা বুলি কয় তেখেতৰ জিম আছে তেখেতে মোক হেল্প কৰিছিলে কাৰণ মোৰ ঘৰটোতো একদম সৰু মানে এটা পাৰ চৰাই নিচিনা আৰু অকণমান তো তাতে মই শিকিব নোৱাৰোঁ ৱৰ্ক কৰিবলৈ কাৰণে জেগা লাগে তো মন্দাই মোক মাতে জিমত মন্দাই মাতি কেনে মিৰৰ থাকে ন দিম জিমত ডাঙৰ তো মোক ৱৰ্ক শিকাইছিলে যে মন্দাই জানে মোৰ ঘৰৰ পৰিস্থিতি কিন্তু মডেলিঙৰ মনটো কেতিয়া আহিলে তোমাৰ পটককৈ পটককতে মানে মই নতুন মই ভাবিছোঁ যে অলপ আৰু এটা একপিনে যাওঁ মনটো মানে ষ্টেবল নহয় আৰ্টিষ্ট মই আৰ্টো যদি কৰোঁ মানে যেতিয়ালৈকে মই গান শুনি নাথাকোঁ মই মানে যদি গান অফ হৈ গ'ল মোৰ আৰ্ট অফ হৈ যাব তো মোৰ ধৈৰ্য শক্তিটো কম এনে আৰ্টিষ্টৰ ধৈৰ্য শক্তি থাকিব লাগে মোৰ ধৈৰ্য শক্তি নাই সেইকাৰণে মই ক'লো পটাপট আকৌ সোনকালে হৈ যাব ধৈৰ্য কম মোৰ তাৰপিছত এপিনেও গ'লোঁ সেই মডেলিং লাইনত যাওঁতে মন্দাই চবতকৈ প্ৰথম মন্দাই হেল্প কৰিছিলাম তাৰপিছত সেইটো শ্ব' জিকাৰ পিছত গুৱাহাটী আহিলোঁ টি চিৰিজ একাডেমিত তাত তাতো এটা প্ৰিণ্ট মডেলিং বুলি শ্ব' হয় তাতো পজিশ্যন পালোঁ সেইটো পিছত মানে আৰু নৰ্থ ইষ্ট মিষ্টাৰ এলিগেণ্ট বুলি এটা শ্ব' হৈছিলে তাতো পজিশ্যন পালোঁ চ' ঠিকে আছে তেনেহ'লে অলপ মানুহৰ কথাটো ৰখিছে ঘৰত মা প্ৰাউড আপোনাক দেখি আমি ট্ৰাই কৰিছোঁ চ' সেইটো মোক লাগে তো মই সেইটোত বেছি গুৰুত্ব দিছিলোঁ চ' তেনেকৈ মই হেল্প কৰোঁ আৰু মই পষ্টো কৰোঁ আৰু মই এটাই কথা কওঁ যো দিগদাৰ বৈ বিগদাৰ মই মোৰ আৰ্টটো যদি মই ষ্টেজত শ্ব'য়ে নকৰোঁ কেনেকৈ গম পাব 10 জনে মই আৰ্টিষ্ট বুলি চেম তেনেকৈ মই যদি ছ'চিয়েল ৱৰ্ক কৰি মই মোৰ যোনটো পৰিস্থিতিৰ পৰা আহিছোঁ বা যিখিনি কৰি আছোঁ সেইখিনি যদি মই 10 জনক নেদেখাওঁ তাৰ এনেকুৱা থাকে ল'ৰা যোনে মানে কৰিব বিচাৰে বাট কেনেকৈ কৰিমকে নকৰে বাট মনটো থাকে তো মোক দেখি যদি 10 জনে কৰিছে দেন মোক আৰু কি লাগে তো মই সেইটো মই ডাঠি কেনে মই শ্ব'অফ কৰিম সেইকাৰণে মই ফেচবুকত ডাইৰেক্ট পষ্ট কৰোঁ আৰু এতিয়ালৈকে হেল্প কেনেকৈ কি কি কৰিছে অকণমান কৈ দিয়ে মানুহক হেল্প সেইটোৱে তেনেকৈ মই লকডাউনত প্ৰায় 600 মই গণি গণি দিছোঁ দেই তো 600 পেকেট লাঞ্চ 600তকৈ বেছি আৰু প্ৰায় 600 পেকেট লাঞ্চ আৰু ব্ৰেকফাষ্ট ইনক্লুডেড আৰু ডিনাৰ ইনক্লুডেড তেনেকৈ বিলাইছিলোঁ লাষ্ট মোৰ বাৰ্থডে নাই 29 জুলাই সেইদিনাখন মোৰ লাষ্ট আছিলে মই ভাবিছোঁ বাৰ্থডেলৈকে বিলাম আৰু মই ভাবিছিলোঁ যে কেনেকৈ হ'ব বাট জানো ভগৱানৰ কিবা এটা আছে মিলাই দিয়ে কোনোবা না কোনোবা ফালে বাট মই যোনটো পৰিস্থিতিৰ পৰা আহিছোঁ মই নিজে এসাঁজ নোখোৱাকৈ আহিছিলোঁ মই বেলেগক বিশ্বাস কৰিব পাৰিছোঁ এতিয়া সেইটো কাৰণে মোৰ বহুত ডাঙৰ কথা আৰু মই এইটো ডেফিনেটলি শ্ব' অফ কৰিম যাতে বেলেগে কৰিব পাৰে সেইটো কাৰণে বহুত কমেণ্টছ আহিছিলে দেখাই কৰিছোঁ বা ফেচবুকত দিছে যদি ফেচটো ঢাকি দে ঢাকিব কি আছে বেয়া কাম ধৰি কৰিছোঁ ভাল কামেতো কৰি আছা তুমি সেইটোৱে আৰু হুইল চেয়াৰ দিয়া কথা কৈছিলা বহুত দিনৰ তুমি হুইল চেয়াৰ দি হেল্পো কৰিছা সেইটো ছেমি লকডাউন যেতিয়া লকডাউনটো হ'ল আৰু মই মানে ক'লোৱে যিমানখিনি আৰ্ণিং হয় যিমানখিনি প্ৰয়োজন আমাৰ 3 জন মানুহ এটা বাৰ বিয়া হ'ল তো ঘৰত যিখিনি লাগে তো অলৰেডি মানে মই যিমানখিনি পাৰোঁ কৰি আছোঁ প্লাছ এক্সট্ৰা যি থাকে আৰু খাই মেলি ওলাই দিওঁ মানে ইমান বিলাসিতা নাই মানে তোমাৰ ন ইমান গোটাবলৈ নাই ভাই প্ৰেজেণ্টত জিয়া তো এতিয়া জোনাকে এতিয়া আৰ্ট কৰি দেখাব চ' আপোনালোকে চাওক আৰু কেনেকুৱা লাগিছে অঁকাৰ পাছত আপোনালোকে কমেণ্ট কৰি জনাওক
আৰ্টটো একচুৱেলি মই ক্লাছত যেনেকৈ শিকাওঁ মই কৈছোঁ শ্বৰ্টকাট কৰোঁ তো মই যেতিয়া আৰ্টৰ এটা কেটেগৰী থাকে যেনেকৈ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ তো তাতে এটা অপশ্যন আহে যে হেৰি ফ্লাৱাৰ পট আঁকিবলৈ তো মই সদায় ষ্টুডেণ্টক শ্বৰ্টকাট শিকাওঁ তো সেইটোকে মই জাষ্ট আঁকি দেখাই আছোঁ আৰ্টৰ এটা কেটেগৰী থাকে যেনেকৈ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ তো তাতে এটা অপশ্যন আহে যে হেৰি ফ্লাৱাৰ পট আঁকিবলৈ তো মই সদায় ষ্টুডেণ্টক শ্বৰ্টকাট শিকাওঁ তো সেইটোকে মই জাষ্ট আঁকি দেখাই আছোঁ জাষ্ট মানে এনেকৈ শিকাওঁ আৰু টোটেল যদি মোৰ ষ্টুডেণ্ট চাব যোৱা 200 প্লাছ আছিলে লকডাউনৰ কাৰণে অলপ হেৰি হ'ল আৰু তেতিয়া ইনষ্টিটিউটটো মই বেলেগৰ আণ্ডাৰত আছিলে ভৱিষ্যতত মোৰ এখন ভাল আৰ্ট স্কুল খুলিবলৈ মন আছে এনেকা শ্বৰ্টকাট শিকোৱা বঢ়িয়া বা 16 ৰ ফ্লাৱাৰ বনি গৈছে বা দেখাই দিম মই অডিয়েন্সক কোন দেখো এটা হাঁহৰ মুখ হয় এটা এটা ডিজাইন দি কেনে এটো সাক আপোনালোকে 16 ইজিলি মানে শিকিব পাৰিব ইজিলি মানে আৰু ইজি প্ৰচেছ এটা 16 আকি পেলে তাৰ পিছত এটা হাঁহৰ ঠুটটো দি দিছে মানে এটো তাৰ পিছত পেলে ফুল ছু লাগি দিছাও ইমান ইজিকে শিকাইছে আৰু আপোনালোকে যদি শিকিব বিচাৰে জুনাক লগত কণ্টেক্ট কৰিব মোক খুলিবলৈ মন আছিল তো অসমবাসীৰ আশীৰ্বাদটো বিচাৰোঁ আশীৰ্বাদৰ থ্ৰুৱেদিয়ে আগবাঢ়িছোঁ এখন বহুত ডাঙৰ ডাঙৰ নহ'লেও বহুত ভাল আৰ্ট স্কুল খুলিব মন আছে ডাঙৰ নহ'লেও হ'ব ভাল হ'ব লাগিব যাতে মানুহে কয় যে অঁ জোনাকৰ আৰ্ট স্কুল আৰু সেইটো মোৰ মাৰ নামত খুলিম চ' মোৰ সঁচাকৈ জোনাকৰ লগত কথা পাতি বহুত বেছি ভাল লাগিলে তেওঁৰ পৰা সঁচাকৈ বহুত কথা শিকিবলগীয়া আপোনালোকে যিখিনি কথা শুনিছে হয়তো গমেই পাইছে তাৰ চিন্তাখিনি বহুত কিন্তু উচ্চ খাপৰ হয় আৰু বিলাসিতা জীৱন কেতিয়াও সি মানে উদযাপন নকৰে বেলেগে কিন্তু সদায় মানে বিচাৰে ন 24 বছৰ বয়সত আৰু পূৰা চিল পাৰ্টি চাৰ্টি এনেকুৱা টাইপত চবেই বিচাৰে আৰু বাৰ চাৰ গৈ পেলাই এনেকুৱা ধৰণৰ কৰা কিন্তু সি সেইবিলাক নিবিচাৰে সি বুলি কৈছোঁ কাৰণ মোৰ সি লগৰ সেইটো কাৰণে মই সি বুলি কৈছোঁ মানে মোৰ যেতিয়া মই লকডাউনৰ এইটো কৰিলোঁ একচুৱেলি মই পইচা গোটাই আছিলোঁ গাড়ী এখন কিনিবলৈহে কিন্তু সেই মাইণ্ডত সেইটো নাহিলে যে কি ডাঙৰ কথা পিছলৈ কিনিম পিছলৈ কিনিম গাড়ী মই আধা পইচা ডনেট কৰি আধা পইচা দি বাইক এখন ও আচ্ছা আধা মানে গাড়ী কিনিবলৈ প্লেন কৰিছিলে কিন্তু আধা পইচাটো ডনেট কৰিলে আধা পইচা দি বাইকৰ কাৰণে বাইক ল'লে চ' চাওক কিমান ডাঙৰ চিন্তা আৰু আজিকালি সঁচাকৈ ল'ৰা ছোৱালী চবৰে এনেকুৱা ধৰণৰ চিন্তা হ'লে যদি চিন্তা যদি হয় তেতিয়াহ'লে সমাজখন আগবাঢ়ি যাব পাৰিব তোমাৰ নিচিনা ল'ৰা যদি যেনেকুৱা সকলো মন মনবিলাক সকলোৰে মনবিলাক যদি তোমাৰ দৰে হয় তেতিয়াহ'লে সকলো আগবাঢ়ি যাব পাৰিব সেইটোৱে সকলোৱে বুজিব লাগে দুখ আনৰ দুখ বুজিব লাগে আৰু যদি দেখিছে নিজৰ তাত আছে কিবা এটা যিটো মই দিব পাৰোঁ ডেফিনেটলি দিব লাগে আৰু এইটো দেখাব লাগে মই সেইটোৱে কওঁ যে শ্ব অফ কৰা ভাল কাম সদায় শ্ব অফ কৰিব লাগে কেনেকৈ গম পাব আৰু এতিয়া মই তোমাৰ পেজটোৱে মই কেনেকৈ গম পালোঁ মই তোমালোকে দেখাইছা গতিকে গম পাইছোঁ কিন্তু সেইটোতো নেগেটিভ কমেণ্ট আহিব পাৰে এই এনেকুৱা তেনেকুৱা এনেকুৱা তো সেইটো মোৰো আহিছিলে তো মই কওঁ যে কিবা এটা যদি ভাল কাম কৰিছা সেইটো দেখুওৱা দেখুৱাই কেনে দৰ্শনক ইনস্পায়াৰ কৰা আৰু আমি আছোঁ বঢ়িয়া তুমি এনেকৈ কাম কৰি যোৱা আগবাঢ়ি যোৱা আৰু তোমাৰ নামটো যেনেকুৱা জোনাক তেনেকৈ জোনাক মানে জোনাক হৈ থাকা মনবিলাক জোনাকেই কৰি ৰাখা তুমি সেইটোৱে কামনা কৰিছোঁ আৰু বহুত মানে শুভেচ্ছা যাচিছোঁ তোমালৈ চ' বহুত ভাল লাগিলে যদি আপোনালোকৰ ভিডিঅ'টো চাই মটিভেটটো হৈছে ময়ে হৈছোঁ তাৰ কথাবিলাক ইমান ষ্ট্ৰং মানে এনাৰ্জেটিক চ' আপোনালোকেও এনাৰ্জি পাইছে চাগে তাৰ কথা শুনি আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ফেচবুকত চাই আছে ফ'ল' কৰিব আৰু শ্বেয়াৰ কৰি দিব চ' বাই বাই